Hey guys, welcome back to my YouTube channel. Sirki পুনৰ এটা নতুন ভিডিঅ' আপোনালোকক স্বাগতম জনাইছো। তো গাইজ এতিয়া বাজিছে আপোনাৰ 7টা আৰু আমি ৰাতিপুৱা ওলালো। আমি আজি অলপ ফুৰিবলৈ ওলাইছো আৰু বতৰ খুব ডাৱৰীয়া হৈ আছে, বৰষুণ দি আছে ফুলা আপোনাক দেখাইছো। চক বৰষুণ হৈ আছে গোটেই ভিজা ভিজা ডিব্ৰুগড়। এতিয়া আমি ওলাইছো দূৰলৈ ওলাইছো আজি। তো প্ৰায় 2-3 ঘণ্টামানৰ জাৰ্নি হ'ব। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু আমি ক'ত গৈ আছো আপোনালোকক দেখাই যাম। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। তো আমি এতিয়া ডিব্ৰুগড় টাউনৰ মাজেৰে পাৰ হৈ গৈছোঁ। এতিয়া চৌকিডিঙি পালোহি, লগৰ এটাক পিক আপ কৰিব লাগিব। তাক উঠাই পিনি আৰু আমি যাত্ৰা আৰম্ভ কৰিম আৰু 2-3জনমান তেনেকৈ আমি অলপ ফেমিলি ট্ৰিপ টাইপৰ নিচিনাকৈ গৈছোঁ। আজি অলপ ফুৰিবলৈ গৈছোঁ, বতৰটো খুব ভাল, সেইটো কাৰণে আমি আজি ওলাই দিলোঁ। আৰু ডিব্ৰুগড়ত বহুত বৰষুণ দিছে আৰু আমি এতিয়া এই লগৰজনৰ ওচৰলৈ আহিছোঁ। লগৰ মানে কলিগ হয় আৰু ওলাই আছে। খুলিব পাৰিবা খুলিব পাৰিবা। চ' গাইজ আপোনালোকে মোৰ থাম্বনেইলটো দেখি গম পাইছে আমি ক'লৈ গৈ আছোঁ। আমি গৈ আছোঁ পাছিঘাট গৈ আছোঁ আৰু এতিয়া বৰ্তমান আছোঁ আমি বগীবিলত। এয়া ইয়াৰ পৰিৱেশটো চাওক, সুন্দৰ পৰিৱেশ এটা। ডাৱৰীয়া আজি বৰষুণ দি আছে, চিপ বৰষুণ দি আছে। এই বৰষুণৰ মাজে মাজে আমি গৈ আছোঁ আৰু এইফালে গোটেই ডাৱৰ ক'লা ক'লা হৈ আছে। এইফালে পানী এবাৰ নিৰিমেছ, আমি গোটেইখিনি গৈ আছোঁ। এতিয়া আমি গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক বলক। আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল। এডোখৰ অচিনাকি আৰু নেদেখা জেগা আপোনালোকৰ ফুৰিবলৈ পালে কেনেকুৱা লাগে বাৰু? মোৰ একচুৱেলি ট্ৰেভেল কৰি খুব ভাল লাগে আৰু সেইকাৰণে আজি ওলাইছোঁ পাছিঘাটৰ ফালে। বিশেষকৈ এনেকুৱা বতৰত আৰু বেছি ভাল লাগে। চিপ বৰষুণ আৰু গাড়ীত গান শুনি শুনি যোৱা মজাই বেলেগ। আমাৰ যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ পৰা, আপোনালোকে গম পাইছে। আৰু আমি এতিয়া ধেমাজি জিলাৰ ডিমৌ পাৰ হৈছোঁ আৰু যিমানে আমি পাৰ হৈ গৈ আছোঁ জেগাবোৰ আৰু লাহে লাহে আমি পাছিঘাটৰ ফালে গৈ আছোঁ, তেতিয়া আমি পাহাৰ, নৈ, জান জুৰি আদি দেখিবলৈ পাইছোঁ। খুব ভাল লাগে এনেকুৱা জেগাবোৰ আপোনালোক। চ' গাইজ ফাইনেলি আমি পাই গ'লোহি ৰূপসিং গেট আৰু ইয়াৰ পৰাই পাছিঘাট ষ্টাৰ্ট হয়। এয়া হৈছে ইয়াৰ চাইনবোৰ্ডত দেখা পাইছে আপোনালোকে ইষ্ট চিয়াং ডিষ্ট্ৰিক্ট বুলি লিখা আছে। তো এইফালেদি আমি সোমাই যাম পাছিঘাটলৈ। আহক ব'লক, আমি আৰু ভাল ভাল মনোমোহা দৃশ্য আপোনালোকক দেখাই যাম। তো চাই থাকক মোৰ ভিডিঅ'টো। প্ৰায় 3 ঘণ্টামান জাৰ্ণি কৰাৰ পিছত আমি আহি পালোহি পাছিঘাট। এয়া পাছিঘাট টাউনৰ ভিতৰত আমি সোমালোঁ। এতিয়া গৈ আছোঁ আৰু খুব বেছি আৰু আধা ঘণ্টামান সময়, আৰু আধা ঘণ্টামানৰ পাছত আমি পাছিঘাটৰ মেইন জেগাত আমি যাম। ক'ত যাওঁ আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব। আৰু এইফালে আমি ৰখিলোঁ, অলপ বস্তু দুটামান ল'বলৈ ৰখিছোঁ আমি। এই টাউনখন এনেকুৱা পাছিঘাটৰ। আমি আহি পালোঁ এতিয়া চিৰকি ৱাটাৰফল, আৰু আমি ওপৰলৈ গৈ আছোঁ। আৰু আমাৰ লগত কোন কোন আহিছিলে চাওক, আহি আছে লাহে লাহে খোজকাঢ়ি। আমি এতিয়া ওপৰলৈ উঠি গৈ আছোঁ। এইটো চিৰি হয় আৰু কিমান ওপৰলৈ উঠিব লাগিব ঠিক নাই, আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো। আমি ওপৰলৈ গৈ আছোঁ, এটা নতুন জেগা আপোনালোকক দেখাম। আজি নতুন এখন ঠাইলৈ আহিছোঁ আৰু সেইখন ঠাইখন আপোনালোকক দেখাম। আৰু ৱাটাৰফলৰ গোটেই মাত শুনিছেনে আপোনালোকে? খোজকাঢ়ি গৈছোঁ, ভাগৰ লাগি গৈছে। তাৰপৰা কিমান ওপৰলৈ উঠিব লাগিব। তো এয়া চাওক, গোটেই পাহাৰ, সেউজীয়া সেউজীয়া পৰিৱেশ আৰু একদম মাইণ্ড ফ্ৰেছ হৈ যোৱা এটা পৰিৱেশ। চবফালে পাহাৰ, গছ গছনি, চবফালে ৱাটাৰফল। তো শিলগুটি চাওক। আমি ওপৰলৈ গৈ আছোঁ এতিয়া। খোজকাঢ়ি খোজকাঢ়ি আহি আছে গোটেইবোৰ একদম ওপৰত। ইমান ধুনীয়া এটা পৰিৱেশ আৰু সঁচাই ভাল লাগি যায়। অহা নাই, ফাৰ্ষ্ট টাইম আহিছোঁ আৰু আপোনালোকক শ্বেয়াৰ কৰিছোঁ, আপোনালোকে চাব। তো চালে গম পাব যে আপোনালোকক মই ডেছক্ৰিপশ্যনত মই দি দিম ইয়াৰ এড্ৰেছটো। আৰু এতিয়া আমি ঘন অৰণ্যৰ মাজলৈ
সোমাই গৈছোঁ খোজকাঢ়ি খোজকাঢ়ি ওপৰলৈ গৈ আছোঁ। এবাৰ নামি যোৱাৰ পাছত আকৌ উঠিবলৈ মন নাযাব আৰু। বঢ়িয়া পাই গ'লোঁ সেই জেগা। চাওক মজা পাই গ'লোহি জেগা। ধুনীয়া জেগা। আগলৈ যাব লাগিব তেতিয়াহে হ'ব। আৰু ওপৰত উঠিব পাৰি গম পাইছে নাই? বলক লাহে লাহে আহিব দেই। বৈ আহিছে ঝৰ্ণাটো, পানীৰ শব্দ আৰু পানীবোৰ ইমান চফা একদম নীলা। আৰু ওপৰত আছে ঝৰ্ণাটো, আমি ওপৰলৈ যাব লাগিব। তো আমি এতিয়া ওপৰলৈ যাব লাগিব। ওপৰলৈ যাওঁ ট্ৰেকিং কৰি, ট্ৰেকিং নহয় আৰু খোজকাঢ়ি এনেকৈ যাব লাগিব আৰু। কিন্তু ছাপৰ্ট ছিষ্টেম ইয়াত নাই। ওপৰলৈ যাওঁ বুলি ভাবিছোঁ। ওপৰত আৰু ভাল লাগিব। ওপৰত ঝৰ্ণা এটা আছে। ঐ আহক দাদা, আমি এতিয়া ওপৰলৈ গৈ আছোঁ। ৱাটাৰফলটো একদম ওপৰলৈ আহি পালোহি। চাওক ইমান ওপৰত ৱাটাৰফলটো, কি ধুনীয়া পানী পৰি আছে। মোৰ শব্দ আপোনালোকে শুনিব নোৱাৰিব পাৰে। চাওকচোন যি স্পীডত গৈ আছে পানী। ৱাটাৰফলৰ মোৰ পিছফালে ৱাটাৰফল। চাওক চাওক এইফালে কেনেকুৱা লাগিছে? বঢ়িয়া নে? বঢ়িয়া। অলপ ওচৰলৈ যাওঁ। গৈ আছোঁ। মজা লাগিল, মজা লাগিল। আকৌ আহিল চিৰকি ৱাটাৰফল।
এতিয়া সাৱধানে তললৈ নামি যাব লাগিব, কাৰণ ইয়াত বহুত কিবাকিবি মানে ঘটনা হয়, ঘটনা ঘটে। চাওকচোন ইয়াৰ পৰা কেনেবাকৈ যদি পিছল খাবলগীয়া হয়, একদম কঁকাল চকাল ফেকেচ খাই পৰিব লাগিব। তো এতিয়া এইটো চাইডে যাওঁ, অলপ ছেফ চাইডে যাওঁ। চাওকচোন পানী একদম যাবলৈ মন যোৱা নাই। পানীবোৰ একদম নিৰ্জন, চাফা পানী। একদম লাহে লাহে যাব লাগিব। খুচিছে ভৰিত, শিলগুটিবোৰ বহুত জোঙা জোঙা হয় ইয়াৰ। চেণ্ডেল পিন্ধি নাহিলোঁ, একদম খুচিছে পূৰা। তো ইয়ালৈ আহিলে চেণ্ডেল, ওপৰলৈ আহিলে চেণ্ডেল পিন্ধি আহিলে ভাল, নহ'লে বহুত খুচে ভৰি তলোৱাত। বৰ কষ্টকৈ আহিবলগীয়া হৈছে দেই। ইহঁতে নামি গৈ আছে। সঁচাই এনেকুৱা পৰিৱেশটো কিমান ভাল লাগে, আহিলে একদম মানে যাবলৈ মন নাযায়। পাহাৰীয়া জেগাবোৰত আপোনাৰ যিবোৰ ৱাটাৰফল থাকে, সেই ৱাটাৰফলৰ পানী ডাইৰেক্ট খাই দিওঁ যেন লাগে। ইমান চফা পানী, চাওকচোন কিমান নিজন পানী, একেবাৰে তলৰ শিলগুটি দেখি আছে, কিমান নিজন পানী। শিলগুটিবোৰ চাওক। আমি লাহে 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 তললৈ গৈ আছোঁ। তললৈ আৰু বহুত দূৰ যাব লাগিব। চাওক এইটো কিমান ডাঙৰ পাথৰ, চাওক কিমান ডাঙৰ পাথৰ। আৰু এইফালেদি যাব লাগিব, এই কাঠডালেদি যাব লাগিব। আৰু দূৰৰ পৰা আৰু ধুনীয়া দেখিছে, চাওকচোন দূৰৰ পৰা। এতিয়া এইডালত যাব লাগিব। আহি পাই গ'লোঁ। লাহে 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 যাব লাগিব। ইয়াতে অলপ বহিব লাগিব, মজা লাগিব। আজি কোনে পায়?
হা তললৈ যাওঁ হা তো ফাইনেলি আমি ওপৰৰ পৰা আহি এতিয়া তল পালোহি ভাগৰ লাগি গ'ল খোজকাঢ়ি বহুত দূৰ একচুৱেলি প্ৰায় ওপৰলৈ 3 কিলোমিটাৰমান উঠিব লাগে ভাগৰ লাগি গ'ল গা চা ধুলোঁ এতিয়া একদম আমি তাৰ পালোহি তল সেই আগে চুম্পি গৈ আছে মই গা ধুলোঁ ওপৰত গৈ পিনি ঝৰ্ণাৰ ওপৰত ভাইয়া ওপৰত এইফালে খটখটিয়াই উঠি যাব লাগে ওপৰলৈ এতিয়া আমি খানা চানা খাম খানা একচুৱেলি বনাই লৈ অহা হৈছে ঘৰৰ পৰা এতিয়া আমি খানা খামগৈ বৰষুণ দি আছে চিপ কেনে নকলে ভাগৰ লাগি গ'ল ভৰি চৰি বিষাই গ'ল একদম ভাগৰ লাগি ভৰি বিষাই গ'ল তলত পূৰা গৰম ওপৰত গা চা ধুলোঁ ধুনীয়াকৈ ঠাণ্ডা এতিয়া তলত পূৰা গৰম মই আছোঁ বৰ্তমান এতিয়া পাছিঘাট ব্ৰিজৰ ওপৰত এয়া চাওক কি ধুনীয়া এটা ভিউ আমি চিৰকি ৱাটাৰফলৰ পৰা আহি পিনি এতিয়া পাছিঘাট ব্ৰিজত আছোঁ আৰু ইয়াতে অকণমান টাইম থাকি পিনি ফটো চটো মাৰোঁ বুলি ভাবিছোঁ আৰু খানা এতিয়ালৈকে খোৱা নাই ভাবিছোঁ অলপ তললৈ গৈ পিনি তাতে সেইখিনিতে জেগাত অলপ খানা খাম বুলি ইয়াত খানা খাওঁ বুলি ভাবিছোঁ তো পানী পূৰা বাঢ়ি আছে পানীৰ সোঁত এইখনেই হৈছে অৰুণাচল প্ৰদেশৰ চিয়াং নৈ যিখন আমাৰ ব্ৰহ্মপুত্ৰ বুলি কওঁ আমি সেইখনেই হৈছে চিয়াং নৈখন এইখন তো আমি ইয়াতে অকণমান ৰখি ইয়াৰ যিটো ভিউ যিটো পৰিৱেশ আমি এইটো চাইছোঁ ধুনীয়া চাই কেনেকুৱা পাইছে আপোনালোকে জনাব আৰু আপোনালোকক নতুন জেগা দেখাই থাকিম নতুন ভিউ দেখাই থাকিম এতিয়া আমি ইয়াৰ পৰা যাবলৈ লৈছোঁ পাছিঘাট ব্ৰিজৰ পৰা আমি যাবলৈ লৈছোঁ ইয়াতে বহুত ফটো চটো মাৰিলোঁ ভাগৰ লাগি গ'ল একদম আৰু এতিয়া আমি ওলাই যাওঁ এতিয়া এইফালে অলপ আগত আমি আছিলোঁ এই ব্ৰিজৰ ওপৰত আছিলোঁ এতিয়া আমি ব্ৰিজৰ তললৈ আহিলোঁ এতিয়া ব্ৰিজৰ তলত আহি পিনি এইখন ৰিজৰ্টত আমি সোমালোঁ চাওক ৰিজৰ্টখন একদম এই চিয়াং নদীৰ কাষতে আৰু চিয়াং মানে ব্ৰহ্মপুত্ৰত যিখন বৈ আহিছে সেই নদীখনৰ একদম কাষতে এখন ৰিজৰ্টখন আমি ভাবিছোঁ কি খানা পিনা লৈ আহিছোঁ ইয়াতে আমি বহি খাম বুলি ভাবিছোঁ এয়া চাওক এইফালে হাতৰিব জানে ন অংকুৰা আমি আৰু কি ক'বা আৰু কোনোবাই এইটো আনিছিলি নহয় এক্সট্ৰাকৈ থালি এখন আচাটো সেইটো কৰিবলৈহে নাই এতিয়া क्या हुआ मजा तो ले सकते हैं ना एक टुकड़ा से सुनना লোকেল এইটো পাপৰটো দে পাপৰ এইটো ভেজিটেৰিয়ান পাপৰ মই পইচা মিলাই দিম সিগাত পাই পাপৰ পাছিঘাটতে বহি কেটা মই খাই দিম খাওক শনি দিয়া আগো এই কি শনি দিয়া আগো এই কি খোৱা জেগা মজা একদম বঢ়িয়া ধুনীয়া জেগাত পাই গ'লোঁ একদম এইফালে ভিউটো চাই খাই থাকক আৰু গৰমে আছিলে এতিয়া অলপ বতাহো মাৰি আছে ধুনীয়াকৈ
অংকুৰদাৰ বৌৱে বনাই অনা বিৰিয়ানী আমি সকলোৱে খালোঁ খুব টেষ্টি আছিল খুব ভাল লাগিল বিৰিয়ানী খাই খুব ভাল লাগিল আৰু জেগাডোখৰ চাওক কি মনোমোহা একচুৱেলি এনেকুৱা জেগালৈ আহিলে যাবলৈ মন নাযায় আৰু চকু একদম থৰ হৈ যায় চাওক এই ৰিজৰ্টখনত মানে আপুনি যদি আহে তেতিয়াহ'লে ইয়াতে আপুনি খানা চানা খাব পাৰিব আৰু এটা সুন্দৰ টাইম স্পেণ্ড কৰিব পাৰিব কি ধুনীয়া এটা পৰিৱেশ দেখিছেনে এইফালে আপোনাৰ নদীখনৰ কাষত এইটো আপোনাৰ ৰিজৰ্টখন এইফালে পাহাৰ আৰু এতিয়া বৰষুণ দি আছে চিপচিপিয়াকৈ বৰষুণ দি আছে ভাল লাগিল এতিয়া আমি ইয়াৰ পৰা ওলাব লৈছোঁ তো বাই বাই পাছিঘাট তো যাওঁতে দেখাই যাম আৰু কি ভিউ পাওঁ আপোনালোকক দেখাই যাম তো এইটোৱে ভিউ আজিৰ দিনটো অলপ এনজয় কৰিলোঁ ভাল লাগিল আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ তো আপোনালোকে চাই থাকিব মোৰ ব্লগটো আৰু নেক্সট ছানডে আৰু এটা নতুন ব্লগ এটা দিবলৈ চেষ্টা কৰিম তো এই আমাৰ গাড়ী ঘূৰিলে এতিয়া আমি যাবলৈ লৈছোঁ ৰখোৱা এই আমি উঠি ল'লোঁ আৰু এইফালে যোৱা অলপ ব'লা তো বাই বাই পাছিঘাট এয়া